Hello and welcome to Car Squad India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো হোপ আপোনালোক সব ভালে আছে আজি এটা নতুন প্ৰজেক্ট এখন নতুন গাড়ী সো আজি আমাৰ ওচৰত আছে এখন Jaguar আৰু Jaguar একচুয়ালি PPF হৈ আছিল কিন্তু কাস্টমাৰ এতিয়া কৈছে যে PPF টো অটৰাব লাগে ৰিজন মই আপোনালোকক দেখাই আছো গাড়ীখনৰ অলৰেডি PPF হৈ আছিল বহুত কম দিনৰ ভিতৰতে কিন্তু PPF টো বেয়া হৈছে আৰু দেখাত আপোনাৰ yellowish নিচিনা হোৱা ষ্টাৰ্ট হৈছে তো তাৰ ইয়াৰে এটাই কাৰণ হয় যে লোকেল মার্কেটৰ পৰা PPF উঠাই পেলাই কম দামত সস্তাকে আপোনালোকক PPF টো ধুনিয়াকে গাড়ীখনত লগাই দিয়ে 10,000 rupees 20,000 rupees ডিফাৰেন্সত আপোনালোকে গাড়ীখনত PPF টো লগাই লয় আৰু তাৰে ৰিজন এটো হয় যে গাড়ীখন ড্যামেজ হৈ যায় আমি এটা PPF টো যেতিয়া উঠাইছো পেইন্টৰ হতি উঠি আইছে মই আপোনালোকক দেখাই আছো তো আমি বাম্পাৰত যেতিয়া PPF টো উঠালো বাম্পাৰৰ PPF টো উঠাওতে এখিনি পেইন্ট পুৰা উঠি গৈছে আপোনালোকে যেতিয়া PPF কৰিব যায় বা PPF এটা নতুনকে কোবাত লগাই তেতিয়া আপোনালোকে যেতিয়া প্ৰাইসটো কম শুনা পায় তেতিয়া আপোনালোকে হেতু বেছি প্ৰেফাৰ কৰে which is good হেতু সব মানুহে কৰে কিন্তু তাৰ কনসিকুৱেন্সেস কিছুমান আছে যে যেতিয়া কম হয় প্ৰাইস টু 10,000 5,000 7,000 8,000 যেতিয়া ডিফাৰেন্স হয় এটা প্ৰাইসত তেতিয়া কোৱালিটিত কম্প্ৰমাইজ হয় কোৱালিটিত কম্প্ৰমাইজ হলে কি হয় লোকেল যিবিলাক আমাৰ PPF থাকে লোকেলি আপোনাৰ अवेलेबल হেবিলাক PPF উঠাই পেলাই বহুত কম দামতে হেবিলাক পায় PPF হেবিলাক PPF উঠাই পেলাই আপোনাৰ গাড়ীখনত লগাই দিয়ে এতিয়া ইমান দামী এখন গাড়ী আৰু গাড়ীখন সবৰে সপোন হয় আৰু হেতু কাৰণে যেতিয়া বেয়া PPF এতিয়া লগাই তেতিয়া আপোনাৰ গাড়ীখনৰ ড্যামেজ হোৱা চান্সেস বেছি থাকে আৰু পেইন্টটো এতিয়া যেনেকৈ উঠি গল আপোনাক মই দেখাইছো তো পেইন্ট উঠি গল আৰু বহুত কম দিনৰ ভিতৰতে yellowish হৈ গল তো এইবিলাক আপোনাৰ কনসিকুৱেন্সেস আহে এতিয়া ইনভেষ্টমেন্টৰ এগেইনষ্টত বেছি আপোনাৰ খৰচাহে হল তো হেতু কাৰণে যেতিয়া আপোনালোকে কোনবা এটা ডিটেইলিং সেন্টাৰত যায় তাতে যদি আপোনালোকে খুধে যে ই ওয়াৰেন্টি জেনাৰেট হয় নে নহয় ই ওয়াৰেন্টি যেতিয়া আপোনাক দিব তেওঁলোকে তাৰ মানে আপোনালোকে ভাবিব যে ৰোলটো অথেন্টিকেশন আছে আৰু ৰোলটো ভাল হয় আৰু যদি তেওঁলোকে দিব নোৱাৰে ই ওয়াৰেন্টিটো তেতিয়া আপোনালোকে ভাবিব যে লোকেলি উঠাইছে বুলি আৰু যদি ই ওয়াৰেন্টি থাকে তেতিয়া আপোনালোকে অনলাইন নিজৰ PPF ৰোলটো কিমান কি আছে গুটেখিনি অনলাইন আপোনালোকে তাৰে ইনফৰমেশন পাব আৰু যদি নিদিয়ে তেতিয়া আপোনালোকে ভাবিব যে কিবা নহয় কিবা এটা ঘটালা আছে এতিয়া গাড়ীখনৰ গুটে PPF টো উঠাম আমি উঠাই পেলাই আকৌ নতুনকে PPF কৰিম তো গুটে প্ৰসেসটো আপোনালোকক দেখাম ধুনিয়াকে লাষ্টলৈকে চাব আৰু কিমানখিনি ড্যামেজ এটা PPF এটা বেয়া PPF এখন গাড়ীত কৰিব পাৰে সেইখিনিও মই আপোনালোকক দেখাম আজি তেতিয়া ডিফাৰেন্সটো আপোনালোকে গম পাব এটা ভাল PPF আৰু এটা বেয়া PPF মাজত তো গাড়ীখনৰ যোনটো পিল অফৰ প্ৰসেস এটো স্টাৰ্ট হৈ গল অলৰেডি আমি এখিনি উঠাইছো আৰু এখিনি উঠাওতে আপোনাক মই এটা দেখাইছো এসো উইথ পেইন্ট উঠি আহিছে এবিলাক সব উইথ পেইন্ট উঠি আহিছে এখিনি সব উইথ পেইন্ট উঠি আহিছে আৰু এটো যদি মই PPF টো অলপমান জুম কৰি দেখালে এটো ভিতৰৰ ফালৰ পৰা পুৰা আপোনাৰ yellowish হৈছে আৰু বহুত একচুয়ালি বেয়া হয় এটো আপোনাৰ মেটেৰিয়েলটো যত আপোনাৰ পেইন্ট উঠি আহিছে আৰু যত কামটো হৈছিলে তেওঁলোকৰ নামটো মই লব বিচাৰা নাই বাট বহুত বেয়া কাম কৰিছে এখন বহুত ভাল হয় গাড়ী আৰু গাড়ীখন ইমান বৰবাদ কৰাৰ পাছত এটো বস্তুটো মই যদি এনেকৈ উঠাও পেইন্টৰ হতি উঠি আহিছে তো আৰু চাও এতিয়া কিমানখিনি পেইন্ট উঠে আৰু তাৰ পিছত আমি কি কি কৰিম সেইখিনি আপোনালোকক দেখাই আছো
পিল অফ কৰা হৈ গ'ল পিল অফ কৰোঁতে যিমানখিনি জেগাত পেইণ্ট উঠিছে তাতে আমি এতিয়া পেইণ্ট কৰি আকৌ নতুনকৈ আমি PPF লগাম তো ভিডিঅ'ৰ লাষ্টলৈকে চাই থাকক গোটেই প্ৰচেছটো আপোনাক দেখাই আছোঁ সো গাড়ীখন পেইণ্টৰ পৰা ওলালে পেইণ্ট হৈ গ'ল কমপ্লিট এতিয়া PPFত জাষ্ট সোমাইছে PPF ষ্টাৰ্ট হৈছে আৰু তো PPF গোটেই প্ৰচেছ আপোনালোকক দেখাই পেলাই যিটো ফাইনেল লুক সেইটো আপোনালোকক দেখাই আছোঁ গাড়ীখন ফাইনেলি হৈ গ'ল আৰু ফাইনেল লুকটো বহুতেই ধুনীয়া হৈছে আৰু PPFটো এতিয়া আকৌ আমি লগাই দিলোঁ আৰু লগোৱাৰ পিছত ফুল্লি প্ৰটেক্টেড হৈ গ'ল আৰু এই ভিডিঅ'টো এইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰা হৈছে যাতে আপোনালোকে অলপমান আৰু এৱেৰ হওক যেতিয়া আপোনালোকে যাব নতুনকৈ গাড়ীখন লৈ পেলাই আপোনালোকে যাতে সোধে ৱাৰেণ্টি কি হয় আৰু আপোনাৰ ৰোলটো ব্ৰেণ্ডটো কি নাম হয় আৰু আপোনাৰ TPU Pro হয়নে TPU Pro Plus হয়নে এইবিলাক গোটেই ইনফৰমেশ্যন আপোনালোকে লওক যাতে আৰু এৱেৰ থাকক আপোনালোক আৰু যাতে এনেকুৱা আপডেটছ আপোনালোকৰ ওচৰত লৈ আহিব পাৰোঁ তেনেকৈ চাই থাকিব CSI আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি পেলাই জনাব তেতিয়ালৈকে ভালে থাকক আপোনালোকৰ ফ্যামিলি ভালে থাকক আৰু লগ পাম নেক্সট ভিডিঅ' থ্যাংক ইউ সো মাচ বাই বাই